হেল্ল' ফ্ৰেণ্ড, আজিৰ ভিডিঅ'টো হৈছে এয়াৰটেলৰ মিছ কল এৰাৰ চাৰ্ভিচটো কেনেকৈ এক্টিভ কৰিব পাৰি ফ্ৰীতে। তাৰ আগতে আমি জানো হওক এয়াৰটেলৰ মিছ কল এৰাৰ চাৰ্ভিচ মানে কি। এইটো হৈছে আপোনাৰ মোবাইলটো যেতিয়া ছুইচ অফ থাকিব নাইবা নেটৱৰ্কৰ বাহিৰত থাকিব, তেতিয়া যদি আপোনাক কোনোবাই কল কৰে তেনেহ'লে আপোনাৰ এছ এম এছৰ দ্বাৰাই যেতিয়া আপোনাৰ নেটৱৰ্ক আহিব তেতিয়া জনাই দিব যে যিসকল নাম্বাৰৰ পৰা কল আহিছিলে আপোনাৰ এছ এম এছৰ দ্বাৰাই জনাই দিব। এইটোকে কোৱা হয় মিছ কল এলাৰ্ট চাৰ্ভিচ। এতিয়া আমি জানো হওক কেনেকৈ মিছ কল এলাৰ্ট চাৰ্ভিচটো অন কৰিব পাৰি। প্ৰথমে আপোনাৰ ডায়েল পেডত আহিব, ইয়াত টাইপ কৰিব *321*800#, *321*800#, তাৰপিছত আপুনি এয়াৰটেল নাম্বাৰৰ পৰা কল কৰি দিব। অলপ সময় ৰখিব। তাৰপিছত এনেকৈ পপ আপ এখন আহিব, ইয়াত আপুনি মাৰিব ওৱান প্ৰেছ মাৰি চেণ্ড কৰিব। তাৰপিছত এনেকৈ পপ আপ এখন অহাৰ পিছত আপুনি অ'কে প্ৰেছ কৰিব। অলপ সময় ল'ব, আৰু এখন পপ আপ আহিব। ইয়াত আহিছে 2.1B এক্টিভেশ্যন অফ এম চি এ মিছ কল এলাৰ্ট চাৰ্ভিচৰ। এইটো 999 দিনৰ কাৰণে ফ্ৰী হ'ব, আৰু 999 দিন যেতিয়া যায় তাৰ আগে আগে আৰু এনেকৈ এই *321*800# এইটো মাৰিব। এনেকৈ মাৰিলে এইবাৰ ওৱান প্ৰেছ কৰিব। ইয়াত এটা ফ্লাছ মেছেজ আহিব আপোনাৰ যি এইটো চাৰ্ভিচটো এক্টিভেট হৈ গ'ল, এনেকুৱা এটা ফ্লাছ মেছেজ আহিব, আৰু আপোনাৰ ইনবক্সত এটা এছ এম এছ আহিব। এছ এম এছটো কেনেকৈ আহিছে মই দেখাই দিম। এনেদৰে এটা এছ এম এছ আহিব, গতিকে গম পালে যে এনেকৈ 999 দিনৰ কাৰণে এয়াৰটেলৰ ফ্ৰী এম চি এ চাৰ্ভিচ মানে মিছ কল এলাৰ্ট চাৰ্ভিচটো এক্টিভেট কৰিব পাৰিব। আৰু কেনেকৈ কৰিলে এইটোতো মই দেখাই দিলোঁৱেই, আৰু যেতিয়া আপোনাৰ ভেলিড যাব তেতিয়া আকৌ আপুনি এনেকৈ মাৰিলে আৰু আকৌ 999 দিনৰ কাৰণে ফ্ৰীতে কৰি ল'ব পাৰিব। ভিডিঅ'টো যদি সহায় হৈছে আপোনাৰ তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। ধন্যবাদ।